নমস্কাৰ, নৱগছেন তাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে জানি লওঁ আহক। আজি ইংৰাজী 2020 চনৰ ছেপ্টেম্বৰ মাহৰ 7 তাৰিখ আৰু ভাদ মাহৰ 21 তাৰিখ, সোমবাৰ, কৃষ্ণা পঞ্চমী তিথি আৰু ভৰণী নক্ষত্ৰ। আজি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি। আজি জন্ম হলে জাতক জাতিকাৰ মেষ ৰাশি, ক্ষত্ৰিয়বৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আদ্যায়িতো হয় তেতিয়া দুখিলা যোগ হ'ব। খাদ্যত আজি বেল আৰু নিম তিতা নিষিদ্ধ। এইখিনিতে আপোনালোকলৈ অনুৰোধ থাকিল যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয় আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। এতিয়া আপোনালোকক আজি সোমবাৰৰ শুভকামনা জনাই আৰম্ভ কৰোঁ আহক আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মক্ষেত্ৰ পৰিৱেশ অতি উন্নত, আপোনাৰ সপক্ষে থাকিব। আজি আপুনি কৰ্মক্ষেত্ৰৰ বিভিন্ন ধৰণৰ সমস্যা সহজতে সমাধান কৰিও সন্মান বুটলিব পাৰিব। নতুন বন্ধুৰ সংগ লাভ আৰু সদ্ভাৱ বৃদ্ধি পাব। যিকোনো পৰিৱেশতে আজি আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিব লাগিব। সামাজিক ক্ষেত্ৰত কোনো উন্নয়নমূলক কৰ্মত আজি আপুনি ব্যস্ত থাকিব লগা হ'ব, য'ত আপোনাৰ অৰ্থ ব্যয়ৰ যোগো আছে। আকস্মিকভাৱে কোনো বন্ধুৰ শুভকৰ্মতো যোগদান কৰি আপুনি সুখী হ'ব পাৰিব। নতুন সৎবন্ধু লাভৰ যোগ দেখা যায়। বিদ্যাৰ্থী পৰিৱেশ উন্নত, শিক্ষা ক্ষেত্ৰৰ বাঞ্ছিত শুভ সংবাদ লাভ কৰি সুখী হ'ব পাৰিব। প্ৰতিযোগিতা আদিত আশা কৰা ধৰণেই সফলতা লাভ কৰিব পাৰিব। বাঞ্ছিত বস্ত্ৰ, দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব। প্ৰেমত আজি এটা অতি উন্নত দিন পাব। প্ৰিয় ব্যক্তিৰ সংগত সুখ থাকিব। আজি পুৰণা সমস্যা সমাধানৰ যোগো আছে, য'ত সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনাই আগস্থান পাব। আজি মেষ ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। গৃহত কোনো দ্ৰব্য সামগ্ৰী ক্ৰয়ত অধিক ধন ক্ষয় হলেও আপুনি লাভৱান হ'ব। কোনো বন্ধুৰ আনন্দ উৎসৱলৈ আজি আপুনি আমন্ত্ৰিত হৈ সুখী হ'ব পাৰিব। পুৰণা বন্ধুৰ আগমনতো গৃহ সুখ বৃদ্ধি পাব। পিতৃ মাতৃৰ স্বাস্থ্যৰ উন্নতি আৰু কোনো বিশেষ শুভ সংবাদ লাভ কৰিব। ব্যৱসায় গতানুগতিক অৰ্থাগম অব্যাহত থাকিব, যদিও বিশেষ উন্নতি পৰিলক্ষিত নহয়। আজি আপুনি ভোগবিলাসত অধিক ধন ক্ষয় হোৱালৈ চকু ৰখা উচিত। আপোনাৰ আজিৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু গোলপীয়া ৰং আৰু 1 সংখ্যা অশুভ। বৃষ ৰাশি। নানা ধৰণৰ বাধা আৰু অশান্তি আদিয়ে কৰ্মক্ষেত্ৰত যাতে আপোনাৰ মনোবল হ্ৰাস নকৰে তালৈ লক্ষ্য ৰাখক। আজি আপুনি অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাত আদিৰ পৰাও সতৰ্কতা ল'ব লাগিব। কৰ্মক্ষেত্ৰত কোনো বিশেষ সংবাদ লাভৰ বাবে আজি আপুনি অধিক অপেক্ষা কৰিব লগা হ'ব পাৰে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি কোনো অসৎ ব্যক্তিৰ দ্বাৰা পৰিচিত হৈ যাতে আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতি সতৰ্ক হোৱা অতি আৱশ্যক। অৱশ্যে একাধিক শুভ সংযোগ লাভত সৌভাগ্যৰ আশা লাভ কৰাৰ লগতে বিভিন্ন দিশত অগ্ৰগতিটো আপোনাৰ আশা পূৰণৰ যোগ আছে। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশ ভাল বুলিয়েই ক'ব পাৰি। শিক্ষাৰ পৰিৱেশৰ ক্ৰমোন্নতি অব্যাহত থাকিব, কিন্তু কোনো সমস্যা সমাধানৰ ক্ষেত্ৰত গুৰুজনৰ বাধা আৰু বিৰোধিতাত আপোনাৰ মনত সামান্য দুখ আহিব পাৰে। বন্ধুৰ সংগত ধনৰ অপব্যয় নহবলৈও যত্নৰ আৱশ্যক আছে। সামাজিক ক্ষেত্ৰত কোনো অসৎ ব্যক্তিয়ে কৰা সমালোচনা তথা অপবাদ প্ৰচাৰ কৰি সমাজত যাতে আপোনাক হেয় প্ৰতিপন্ন কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। যিকোনো পৰিৱেশতে বিবাদ আদিত লিপ্ত হলে আপুনি আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত হ'ব পাৰে। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব। প্ৰিয় ব্যক্তিৰ পৰা পোৱা সংবাদে আপোনাক আনন্দ দিয়াৰ লগতে উদ্বিগ্নতাও সামান্য বৃদ্ধি কৰিব পাৰে। আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন হ'ব। গৃহত যান বাহন, বস্ত্ৰ, অলংকাৰ আদি ক্ৰয় কৰি আশা পূৰণ কৰিব পাৰিব। আৰ্থিকভাৱে যাতে ইয়াত আপুনি প্ৰতাৰিত নহয় বা অপ্ৰয়োজনীয় দ্ৰব্য যাতে আপোনাৰ ক্ৰয় নহয় তালৈ লক্ষ্য ৰাখক। পৰিৱেশত আজি আপুনি চোৰৰ পৰাও সাৱধানতা ল'ব লাগিব। পুত্ৰ কন্যাৰ বাবে ব্যয় বৃদ্ধি পাব, যদিও তেওঁলোকৰ সৌভাগ্যত সুখী হ'ব পাৰিব। ব্যৱসায় ভাল, উপাৰ্জনত সন্তুষ্টি থাকিব। পৰিৱেশত আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব, কিন্তু আৰ্থিক সমস্যা সমাধানত আনন্দ থাকিব। আৰ্থিক উন্নতিৰ বাবে কোনো নতুন আঁচনি আজি আপুনি লাভ কৰিব।
আজি শুভ রং বেঙুনিয়া আর শুভ সংখ্যা সাত আর বগা রং আর দুই সংখ্যা অশুভ। মিথুন রাশি স্বাস্থ্যত পুরনা গ্যাস বিষবেদনা আদি রোগের আকস্মিক উত্থানক যাতে আপনার অর্থ ব্যয় করবলগা নহয় তালৈ লক্ষ্য রাখক। কিন্তু কর্মক্ষেত্রত আপনার মনোবল অটুট থাকিব। পরিবেশত আপনার কর্মোদ্যম আর যোগ্যতার বাবে জ্যেষ্ঠ ব্যক্তির পরাও সন্মান লাভ করিব। বাঞ্ছিত শুভ সংবাদ আর অর্থপ্রাপ্তিতে আপনার আনন্দ থাকিব। নিবনুয়া কর্মপ্রার্থীর বাবে দিনটি উল্লেখযোগ্য হব পারে। প্রতিযোগিতা আদির আশা করা শুভ সংবাদ লাভত সৌভাগ্যর আশা থাকিব। শ্রেষ্ঠ বন্ধুর সহযোগতো কোনো বিশেষ সমস্যা সমাধান করে আপনি সুখী হব পারিব। ছাত্র ছাত্রীর সকল পরিবেশতে উন্নতি অব্যাহত থাকিব। প্রতিযোগিতা আদি লাভ করা সফলতায় সমাজত আপনার যশস্যা বৃদ্ধি করিব। বাঞ্ছিত বস্ত্র দ্রব্য আদি প্রাপ্তির যোগও আছে। বন্ধুর সংগত সময় অতিবাহিত করেও সুখী হব পারিব। সামাজিক ক্ষেত্রত বিশেষ কোনো কর্ম সম্পাদনের বাবে নেতৃস্থানীয় ব্যক্তিয়ে আজি আপনার পরামর্শ আর সহযোগিতা বিচারি আপনার মান বড়াব। কোনো বিশেষ কর্মর দায়িত্ব লাভ করে আশা পূরণতো আপনি সুখী হব পারিব। পরিবেশত আপনার অনুগামী আর সুনামও বৃদ্ধি পাব। প্রেমর পরিবেশ ভাল কিন্তু গতানুগতিক, সংযোগ আদিত সুখী হব। পরিবেশত আপনার সকল শুভভাব অটুট থাকিব। কিন্তু বাঞ্ছিত দিনটির বাবে আপনার সামান্য অপেক্ষার প্রয়োজন আছে। কিন্তু নতুন প্রণয়ত আজির দিনটি স্মরণীয় হওয়ার যোগ দেখা যায়। গৃহত অর্থ সমস্যা সমাধানের ক্ষেত্র আজি আপনি কোনো ব্যক্তি প্রতিশ্রুতি দিবলগা হব পারে। কিন্তু আজি আপনি বিভিন্ন দিকত হব পড়া ব্যয় বৃদ্ধিলৈও চকু রাখব লাগিব। কোনো আনন্দ উৎসবত অংশগ্রহণ করার লগতে গৃহতো তেনে আসনি প্রস্তুত করে সুখী হব। পরিবেশত আজি আপনার ব্যস্ততা থাকিব। ব্যবসায় অতি উন্নত, অর্থাগমর একাধিক নতুন পথ আপনার সন্মুখত আহি পাব। নতুন আসনিটো লাভ করা সফলতা আর শুভ সংযোগে আপনার উন্নতির আশা দিব। আজি শুভ রং বগা আর শুভ সংখ্যা দুই আর কমলা রং আর এক সংখ্যা অশুভ। কর্কট রাশি স্বাস্থ্যর উন্নতিও পরিবেশত আপনার মনোবল বড়াব। আজি আপনার কর্ম পরিবর্তনের যোগ আছে। যদিও পরিবেশত আপনার ব্যস্ততা থাকিব, কোনো আনন্দ উৎসবত অংশগ্রহণ করে সন্মানিত হব। আপনার কর্ম আর যোগ্যতার বাবে পরিবেশত আপনার যশস্যা আর সুনামও বৃদ্ধি পাব। সামাজিক ক্ষেত্রত আজি প্রকৃত কর্মর পর আঁতরি আপনি আন কোনো বিশেষ কর্মত আজি ব্যস্ত থাকিব লাগিব। পরিবেশত আপনার সঞ্চিত অর্থ ব্যয়ের যোগও আছে। কিন্তু সৎ বন্ধুর সংগত সময় অতিবাহিত করে সুখী হব পারিব। সামাজিক কর্মত আপনার ক্ষমতা বৃদ্ধিতো আনন্দ থাকিব। বিদ্যার্থীর শিক্ষার পরিবেশত গতানুগতিকতা অব্যাহত থাকিব। প্রতিযোগিতা আদির শুভ সংবাদ লাভ করিব। কোনো বন্ধুর আনন্দ উৎসবত যোগদান করবলগা হব পারে। প্রেমত এটা অতি উন্নত দিন পাব। প্রিয় ব্যক্তির সঙ্গ লাভ আর সম্পর্ক স্থায়িত্বকরণের অগ্রগতিত আনন্দ থাকিব। পুরনা সমস্যা সমাধানের যোগও আছে। যদিও বাঞ্ছিত দিনটির বাবে সামান্য অপেক্ষার প্রয়োজনও আছে। নতুন প্রণয়ত বাঞ্ছাসিদ্ধিত সুখী হব পারিব। গৃহত আজি আপনি অনিচ্ছা সত্ত্বেও কোনো শুভকর্মত যোগদান করবলগা হব পারে। কোনো ব্যক্তিক আর্থিক সহযোগিতা দিয়ার আশ্বাস দি যাতে আপনি চিন্তাত নপরে তালৈ লক্ষ্য রাখক। পিতৃতুল্য কোনো ব্যক্তি আর পুত্রকন্যার বাবে অর্থ ক্ষয় হব পারে, হলেও গৃহসুখ অব্যাহত থাকিব। কোনো বিশেষ সম্পদ ক্রয়ের আসনি আজি আপনি লব পারে। ব্যবসায় উন্নত, বিভিন্ন দিকের পর উপার্জন থাকিব। আজি আপনার অকস্মাত অর্থপ্রাপ্তি যোগও আছে। কিন্তু আজি আপনার শারীরিক পরিশ্রম বাড়ব। আজি শুভ রং বগা আর শুভ সংখ্যা দুই আর কমলা রং আর এক সংখ্যা অশুভ। সিংহ রাশি বিভিন্ন ধরনের বাধা আর অশান্তির বাবে কর্মক্ষেত্রত আপনার যাতে মনোবল হ্রাস নাপায় তালৈ লক্ষ্য রাখক। অকস্মাত হব পড়া যিকোনো ধরনের আঘাতের প্রতিও আজি আপনি অধিক সতর্কতা লোব লাগিব। কর্মক্ষেত্রত আপনার সকল শুভভাব অটুট থাকার পাছতো আজি আপনার কর্ম পরিবর্তনের যোগ। নিবনুয়া কর্মপ্রার্থীর কোনো বিশেষ কর্মত হওয়া বিফলতা তথা আসনি রূপায়ণত হওয়া বিলম্বই মনত আপনার সামান্য অশান্তির সৃষ্টি করলেও কোনো সংবাদ লাভ করে সৌভাগ্যর আশা দেখা পাব। প্রিয় বন্ধুর পরামর্শ উপেক্ষা করা অনুচিত। সামাজিক পরিবেশত কোনো কারণত কোনো সদ্ব্যক্তির লগত যাতে অবাবত বিবাদ আদি সূত্রপাত নহয় তালৈ লক্ষ্য রাখক। ইয়াত আপনার সামাজিক সন্মান আর সৎবন্ধু হ্রাসের প্রশ্ন জড়িত থাকিব। পরিবেশত আপনার শত্রু বৃদ্ধির পরাও সাবধানতা লওয়া অতি আবশ্যক। আজি আপনি জুইর পরাও সাবধানতা গ্রহণ করা উচিত। ছাত্র ছাত্রীর পরিবেশ উন্নত থাকিব। শিক্ষাক্ষেত্রের শুভ সংবাদ লাভত আনন্দ লাভ করিব পারিব। বন্ধুর সঙ্গত ধর্মীয় কর্মত জড়িত হয়েও আপনি সুখী হব। প্রতিযোগিতামূলক কোনো ক্ষেত্রত পরিবেশ বিশেষ উন্নত দেখা না যায়।
প্ৰেমৰ পৰিৱেশ নিম্নমানৰ নহলেও গতানুগতিকতা হ্ৰাস নাপায়, সংযোগ আদিত সুখী হ'ব পাৰিব। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত কোনো ধৰ্মীয় কৰ্মত ব্যস্ততাত দিনটো অতিবাহিত হোৱাৰ যোগ আছে। কোনো বিশেষ সম্পদ ক্ৰয় কৰি আজি আপুনি আৰ্থিকভাৱে লাভৱান হোৱাৰ যোগো দেখা যায়। দূৰৰ কোনো আত্মীয়ৰ স্বাস্থ্যৰ সংবাদৰ বাবে আপোনাৰ উদ্বেগ আজি সামান্য বাঢ়িব পাৰে, কিন্তু যিকোনো পৰিৱেশতে গৃহসুখ অব্যাহত থাকিব। ব্যৱসায়ত অৰ্থাগম অব্যাহত থাকিব। নতুন আঁচনিটো আশা কৰা মতেই শুভফল পোৱাৰ যোগ আছে, কিন্তু আজি আপুনি ব্যয় বৃদ্ধিৰ পৰা সতৰ্ক হ'ব লাগিব। আপোনাৰ আজিৰ শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা 7 আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অশুভ। কন্যা ৰাশি, স্বাস্থ্যত পুৰণা ৰোগ তথা অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাতত যাতে আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক, যাৰ বাবে মানসিকভাৱে যাতে আপোনাৰ দুৰ্বলতা অনুভৱ নহয় তাৰ বাবেও দৃঢ়তা বৃদ্ধি কৰা উচিত। আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ। সামাজিক ক্ষেত্ৰত আজি আপুনি প্ৰকৃত কৰ্মৰ পৰা আঁতৰি আন কোনো বেলেগ কৰ্মত ব্যস্ত থাকিব লগা হ'ব। নানা বাধা থাকিলেও আপোনাৰ কৰ্মত বাঞ্ছিত সফলতা লাভ কৰি যশস্যাও অৰ্জন কৰিব পাৰিব, কিন্তু অকস্মাত পোৱা কোনো সংবাদত আপোনাৰ চিন্তা সামান্য বাঢ়িব পাৰে। ছাত্ৰ ছাত্ৰীয়ে কোনো বিশেষ কৰ্মত বাঞ্ছা কৰা মতেই সফলতা লাভ কৰি সুখী হ'ব পাৰিব। শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাটো উপকৃত হ'ব। পৰিৱেশত অৰ্থ আদি প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব। প্ৰতিযোগিতামূলক কোনো ক্ষেত্ৰত বিবেচনাৰ অভাৱত যাতে সৌভাগ্য আপোনাৰ হাতৰ পৰা নেহেৰাই তাৰ প্ৰতি সতৰ্ক হওক। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত সুখী হ'ব পাৰিব। আজি আপুনি তীৰ্থস্থান আদি দৰ্শন কৰিও সুখী হ'ব। পৰিৱেশত আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰিব লাগিব। গৃহত আজি আপুনি কোনো বিশেষ সমস্যা সমাধান কৰিব পাৰিব, যদিও ইয়াত আপোনাৰ অধিক অৰ্থ ক্ষয়ৰ যোগ আছে। অৰ্থপ্ৰাপ্তিৰ কোনো নতুন আঁচনি অকস্মাত আপোনাৰ হাতলৈ আহিব। কোনো বিশেষ সম্পদ ক্ৰয়ৰ পৰিকল্পনা ল'ব পাৰে। ব্যৱসায় অতি উন্নত। পৰিৱেশত আপোনাৰ পৰিশ্ৰম বাঢ়িলেও অৰ্থাগমত আনন্দ থাকিব। আজি আপোনাৰ অৰ্থ সমস্যা সমাধান হ'ব। আজি শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা 7 আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অশুভ। তুলা ৰাশি, আজি সকলোফালে আপুনি এটা উন্নত দিন পাব। স্বাস্থ্যৰ উন্নতি থাকিব। কৰ্ম পৰিৱৰ্তন হলেও আন কোনো পুণ্যকৰ্মত ব্যস্ত থাকি আপুনি আনন্দিত হ'ব পাৰিব। কৰ্মোন্নতি সম্পৰ্কীয় বিশেষ শুভ সংবাদ লাভতো আপোনাৰ আশা পূৰণ হ'ব। সামাজিক ক্ষেত্ৰত আপোনাৰ কৰ্ম আৰু যোগ্যতাৰ বাবে বিভিন্নজনৰ পৰা আপুনি আজি সন্মানিত হ'ব, কিন্তু কোনো বিশেষ সমস্যা সমাধানৰ বাবে আজি আপুনি কোনো বন্ধুক প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। পৰিৱেশত সৎবন্ধুৰ সংগত আপোনাৰ সময় অতিবাহিত হ'ব। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য সামান্য নিম্নমানৰ হলেও শিক্ষাৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। যিকোনো দিশতে কৃতকাৰ্যতাই আপোনাক আনন্দ দিব। প্ৰতিযোগিতামূলক কোনো ক্ষেত্ৰত লাভ কৰা সফলতায়ো সমাজত আপোনাৰ মান বঢ়াব। আশা কৰা শুভ সংবাদ লাভ কৰিব পাৰিব। প্ৰেমত আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে। শ্ৰেষ্ঠ বন্ধুৰ সংগ আৰু প্ৰতিশ্ৰুতি লাভ কৰি সুখী হ'ব। পুৰণা সমস্যা সমাধান হ'ব, কিন্তু বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজনো দেখা যায়। নতুন প্ৰণয়তো বাঞ্ছা পূৰণত সুখী হ'ব পাৰিব। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ হ'ব। ৰাজসাহায্য প্ৰাপ্তিৰ শুভ সংবাদেও গৃহসুখ বৃদ্ধি কৰিব। বাঞ্ছিত কোনো অতিথিৰ আগমনতো আজি আপুনি সুখী হ'ব পাৰিব। সন্তানৰ সৌভাগ্য লাভতো আনন্দ থাকিব। এটা উন্নত দিন পাব। ব্যৱসায় ভাল, কৰ্মোন্নতি অব্যাহত থাকিব। যদিও সম্প্ৰসাৰণত আজি আপোনাৰ অধিক অৰ্থ বিনিয়োগ হ'ব পাৰে, তথাপিও অৰ্থাগমত আশা থাকিব। আজি শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অশুভ। বৃশ্চিক ৰাশি, স্বাস্থ্যৰ আৰোগ্য লাভত কৰ্মৰ পৰিৱেশতো আপোনাৰ মনোবল বাঢ়িব। আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হলেও কোনো ধৰ্মীয় কৰ্মত যোগদান কৰি সুখী হ'ব পাৰিব। কোনো বিশেষ কৰ্মত আপোনাৰ প্ৰতিভা বিকাশত সমাজত উচ্চ স্থান লাভ কৰিও আপুনি সুখী হ'ব পাৰিব। এটা উন্নত দিন পাব। সামাজিক ক্ষেত্ৰত যিকোনো দিশতে আপুনি আজি বিজয় অব্যাহত ৰাখিব পাৰিব। আপোনাৰ কৰ্ম আৰু যোগ্যতাত বিভিন্নজনৰ পৰা প্ৰশংসা লাভৰ লগতে শত্ৰুৰ পৰাও সন্মানিত হ'ব। পৰিৱেশত অৰ্থ আদি প্ৰাপ্তি আৰু আশা কৰা কোনো শুভ সংবাদ লাভত আপোনাৰ বাঞ্ছা পূৰণ হ'ব। বিদ্যাত প্ৰতিযোগিতামূলক কোনো পৰীক্ষা আদিত লাভ কৰা সফলতাত আপোনাৰ সুনাম আৰু যশস্যা বৃদ্ধি পাব। পৰিৱেশত আপোনাৰ জ্ঞান বিদ্যা বৃদ্ধিৰ লগতে অৰ্থ দ্ৰব্য
সামগ্ৰী আদি প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব, আজি আপোনাৰ সৎবন্ধুৰ সংখ্যাও বাঢ়িব। প্ৰেমৰ পৰিৱেশ সামান্য নিম্নমানৰ, কিন্তু সংযোগ আদিত সুখ থাকিব। প্ৰিয় ব্যক্তিৰ পৰা পোৱা সংবাদত আপোনাৰ উদ্বিগ্নতা সামান্য বৃদ্ধিৰ লগতে আপুনি আশা লাভ কৰিবও পাৰিব। পৰিৱেশত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, যদিও আশা কৰা দিনটোৰ বাবে সামান্য ৰব লাগিব। গৃহত ধৰ্মীয় কৰ্মত ব্যস্ততাৰ যুগ, ইয়াত আপোনাৰ সামান্য অৰ্থও ব্যয় হ'ব পাৰে, কিন্তু সমাজত এখন উচ্চ আসন আৰু সন্মান লাভ কৰি আপুনি সুখী হ'ব পাৰিব। আৰ্থিক ক্ষেত্ৰত কোনো বিশেষ সংবাদেও আপোনাক আনন্দ দিব। দূৰৰ কোনো আত্মীয় স্বাস্থ্যৰ সংবাদে আপোনাৰ চিন্তা দূৰ কৰিব। ব্যৱসায় উন্নত, অৰ্থাগমত সন্তুষ্টি থাকিব, কিন্তু আজি আপোনাৰ অধিক ব্যয়ৰ বাবে সঞ্চয়হীনতাৰ যোগ আছে। আজি আপুনি চোৰৰ পৰা সাৱধান হোৱা অতি আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং ক্ৰীম আৰু শুভ সংখ্যা এক, আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অশুভ। ধনুৰাশি, স্বাস্থ্যত পুৰণা ৰোগ আৰু অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাতত যাতে আপোনাৰ অৰ্থহানি নহয় তালৈ সতৰ্কতা গ্ৰহণ কৰক। আজি আপুনি চিকিৎসা বিভ্ৰাত নহবলৈও সাৱধানতা লোৱা উচিত। নানা ধৰণৰ বাধাৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে, কিন্তু কৰ্মক্ষেত্ৰৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। সামাজিক ক্ষেত্ৰত কোনো বন্ধুৰ পৰা পোৱা সংবাদত আকস্মিকভাৱে আপুনি আজি ভ্ৰমণ কৰিব লগা হ'ব পাৰে। পৰিৱেশত যাতে অৰ্থ কষ্ট অনুভৱ নহয় তালৈ লক্ষ্য ৰাখক। কৰ্মক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ সহযোগত উপকৃত হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য সামান্য নিম্নমানৰ হলেও শিক্ষাৰ পৰিৱেশৰ উন্নতি অব্যাহত থাকিব। কোনো বিশেষ কৰ্ম সম্পাদনত হোৱা বিফলতাই আপোনাৰ মনত সামান্য দুখ দিব পাৰে, হলেও পৰিৱেশত আপোনাৰ মান আৰু স্থান অটুট থাকিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ পৰা পোৱা সংবাদত আনন্দ থাকিব, কিন্তু স্বজনৰ বিৰোধিতা আৰু বাধাই আপোনাৰ চিন্তা সামান্য বৃদ্ধি কৰাৰ যোগ দেখা যায়। পৰিৱেশত সাময়িক বিচ্ছেদত মনত চিন্তা বাঢ়িব যদিও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। মাথো বাঞ্ছিত দিনটোৰ বাবে সামান্য ৰব লাগিব। গৃহত আজি আপুনি কোনো দ্ৰব্য সামগ্ৰী ক্ৰয় কৰি আৰ্থিকভাৱে লাভৱান হ'ব, যদিও পৰিৱেশত আপোনাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। ৰাজসাহায্যৰ সংবাদো লাভ কৰিব। দূৰৰ কোনো আত্মীয়ৰ সংবাদ লাভত আপোনাৰ মনত চিন্তা সামান্য বাঢ়িব পাৰে, যি হলেও গৃহসুখ ব্যাহত নহয়। ব্যৱসায় নিম্নমানৰ, সাময়িক স্থবিৰতাৰ যুগ। তাৰোপৰি আজি আপুনি অবাবত হোৱা ব্যয়সমূহলৈও চকু ৰাখিব লাগিব। আপোনাৰ অৰ্থচিন্তা অব্যাহত থাকিব। আজি শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা সাত, আৰু ক্ৰীম ৰং আৰু দুই সংখ্যা অশুভ। মকৰ ৰাশি, স্বাস্থ্যত পৰিৱেশিক ৰোগ আৰু অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাত আদিৰ পৰা সতৰ্কতা গ্ৰহণ কৰক। কৰ্মক্ষেত্ৰৰ কোনো সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ সামান্য বঢ়া দেখা যায়। নানা ধৰণৰ বাধা আৰু অশান্তিৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। সামাজিক ক্ষেত্ৰত আপুনি অনিচ্ছা স্বত্তেও কোনো ধৰ্মীয় কৰ্মত আজি অংশগ্ৰহণ কৰিব লগা হ'ব, য'ত আপোনাৰ অৰ্থ ব্যয়ৰ আশংকাও আছে, যদিও স্বাস্থ্য আপোনাৰ সামান্য দুৰ্বল থাকিব। কোনো বিশেষ সমস্যা সমাধানৰ বাবে কোনো ব্যক্তিক আপুনি প্ৰতিশ্ৰুতি দিব লগাও হ'ব পাৰে। দিনটো আজি আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ গতানুগতিক, শিক্ষাৰ পৰিৱেশ সামান্য নিম্নমানৰ, বন্ধুক দিয়া কোনো প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰি আজি আপুনি মনত সামান্য আঘাত অনুভৱ কৰিব পাৰে। স্বাস্থ্যৰ প্ৰতি মনোযোগৰ আৱশ্যক। প্ৰেমত এটা অতি উন্নত দিন পাব, আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে। প্ৰিয় ব্যক্তিৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। আজি আপুনি আপোনাৰ বন্ধুক প্ৰতিশ্ৰুতি আৰু বিশ্বাস প্ৰদান কৰিও সুখী হ'ব। আজি মকৰ ৰাশিৰ জাতকৰ শুভফল অধিক দেখা যায়। নতুন প্ৰণয়তো আজি এটা অতি উন্নত দিন। গৃহত কোনো সমস্যা সমাধানৰ বাবে আজি আপোনাৰ চমু ভ্ৰমণৰ যোগ আছে, য'ত আৰ্থিক প্ৰতিশ্ৰুতি লাভ কৰি সুখী হ'ব পাৰিব। ৰাজসাহায্য প্ৰাপ্তিৰ শুভ সংবাদো লাভ কৰিব। গৃহত কোনো পুণ্যকৰ্ম আয়োজনত অৰ্থ ব্যয় কৰিও আপুনি সুখী হ'ব পাৰিব। পুত্ৰ কন্যাৰ উন্নতি অব্যাহত থাকিব। ব্যৱসায়ত ক্ৰমোন্নতি থাকিব যদিও আপোনাৰ সন্তুষ্টি সামান্য কম থাকিব, কিন্তু পৰিৱেশত উন্নতিৰ আশা লাভ কৰিব পাৰিব। ভ্ৰমণত শাৰীৰিক কষ্ট নহবলৈ যত্ন কৰক। আপোনাৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা চাৰি, আৰু বগা ৰং আৰু দুই সংখ্যা অশুভ। কুম্ভ ৰাশি, কৰ্মৰ পৰিৱেশ অতি উন্নত, যিকোনো ক্ষেত্ৰতে আপুনি সফলতা অৰ্জন কৰিব পাৰিব। কৰ্মোন্নতি সম্পৰ্কীয় শুভ সংবাদ লাভতো বাঞ্ছা পূৰণ হ'ব। নতুন বন্ধুৰ সংগ আৰু আৰ্থিক উন্নতিতো আনন্দ থাকিব। আজি আপুনি কোনো আনন্দ উৎসৱত অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। সামাজিক ক্ষেত্ৰত সকলো দিশতে আপুনি আজি বিজয়
অব্যাহত ৰাখিব পাৰিব। পুৰণা কোনো সমস্যা সমাধান কৰি আনন্দিত হ'ব। পৰিৱেশত আপোনাৰ অৰ্থক্ষয় অধিক হ'লেও সুখো থাকিব। শ্ৰেষ্ঠ বন্ধুৰ সংগ প্ৰাপ্তিৰ যোগো আছে। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশ নিম্নমানৰ, স্বাস্থ্যটো দুৰ্বলতা অনুভৱৰ যোগ। প্ৰিয় বন্ধুক কোনো কাৰণত প্ৰতিশ্ৰুতি দি যাতে আপুনি চিন্তাত নপৰে তাৰ প্ৰতি সতৰ্ক হওক। আপোনাৰ আজি অৰ্থচিন্তা বাঢ়িব পাৰে, দিনটো আজি আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত বাঞ্ছা পূৰণত আনন্দ থাকিব। প্ৰিয় ব্যক্তিৰ পৰা বাঞ্ছা কৰা মতে আজি আপুনি প্ৰতিশ্ৰুতি আৰু বিশ্বাস লাভ কৰিও আপোনাৰ আশা পূৰণ কৰিব পাৰিব। আজি কুম্ভ ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। নতুন প্ৰণয়ত আজিৰ দিনটো গতানুগতিক। গৃহত পুৰণা কোনো সম্পত্তি সংক্ৰান্ত সমস্যা আজি আপুনি সমাধান কৰিব পাৰিব। প্ৰাপ্যধনৰ আদায় লাভতো সুখ থাকিব। কোনো পুণ্যকৰ্মলৈ আমন্ত্ৰিত হোৱাৰ লগতে গৃহতো পুণ্যকৰ্ম আয়োজনত অৰ্থ ব্যয়ৰ যোগ আছে। পুত্ৰকন্যাৰ স্বাস্থ্যৰ প্ৰতি মনোযোগৰ আৱশ্যক। যিকোনো ক্ষেত্ৰতে গৃহসুখ ব্যাহত নহয়। ব্যৱসায়ত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব। নতুন আঁচনিটো উপাৰ্জনত সন্তুষ্টি লাভ কৰিব পাৰিব। আৰ্থিক সমস্যা সমাধান কৰিও সুখী হ'ব। আজি যুগ্ম ব্যৱসায়ো অতি উন্নত থাকিব। আজি শুভ ৰং ক্ৰীম আৰু শুভ সংখ্যা 8 আৰু ক'লা ৰং আৰু 4 সংখ্যা অশুভ। মীন ৰাশি, স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাতত যাতে আপোনাৰ অৰ্থ ক্ষয় নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। বিভিন্ন ধৰণৰ বাধা আৰু অশান্তিৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। যিকোনো ক্ষেত্ৰতে আপোনাৰ মনোবল অটুট ৰাখিবলৈ যত্ন কৰা উচিত। সামাজিক ক্ষেত্ৰত কোনো ব্যক্তিয়ে আপোনাক কৰা সমালোচনা তথা বিশ্বাসভংগৰ বাবে যাতে বিবাদ আদি সূত্ৰপাত নহয় তালৈ লক্ষ্য ৰাখক। ইয়াত আপোনাৰ আৰ্থিক ক্ষতি আৰু মান সন্মানৰ প্ৰশ্নও জড়িত থাকিব। আজি আপুনি উন্নয়নমূলক কোনো আঁচনি গ্ৰহণ কৰি সুখী হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ গতানুগতিক, বিশেষ উন্নতি পৰিলক্ষিত নহয়। উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ উন্নতিত সুখী হ'ব পাৰিব। বন্ধু ধৰ্মীয় কৰ্মলৈ আমন্ত্ৰিত হ'ব। আজি আপোনাৰ অৰ্থচিন্তা বঢ়া দেখা যায়। প্ৰেমত প্ৰিয় ব্যক্তিৰ পৰা লাভ কৰা সংবাদত আশা থাকিব। সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব, কিন্তু পৰিৱেশত উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায়। নতুন প্ৰণয়ত স্থায়িত্ব লাভৰ যোগ আছে, দিনটো ভাল বুলিয়েই ক'ব পাৰি। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব, কিন্তু আপোনাৰ অৰ্থ সমস্যা প্ৰায় একেই থাকিব। বিভিন্ন কৰ্মত অবাবত যাতে আপোনাৰ অৰ্থ ব্যয় নহয় তালৈ লক্ষ্য ৰাখক। কোনো ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যস্ততাৰ যোগ। সন্তানৰ উন্নতিত গৃহসুখ বৃদ্ধি পাব। ব্যৱসায়ত অৰ্থাগমত সন্তুষ্টি থাকিব যদিও ব্যয় বৃদ্ধিৰ বাবে আজি আপোনাৰ সঞ্চয়হীনতাৰ যোগ। পৰিৱেশত আপোনাৰ অৰ্থচিন্তা অব্যাহত থাকিব। আজি আপুনি চোৰ আদি অসৎ ব্যক্তিৰ পৰাও সাৱধানতা ল'ব লাগিব। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 6 আৰু বগা ৰং আৰু 1 সংখ্যা অশুভ। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।